Hello everyone, welcome to this camp. Today's topic is organic spectroscopy and numerical concepts based. Okay, just learn in 5 to 10 minutes. Okay, uh, actually, I got a comment about from the viewers, college student, to introduce the spectroscopy. Spectroscopy is a very large topic. Okay, so I have not much time, so I will discuss by person as you comment on that person. Okay, so we'll just you have to start from বেচিকৰ পৰা আৰম্ভ কৰিব লাগে নিয়ম অনুসৰি তো মই চেষ্টা কৰিম someone in from cotton he was introduced to speak me in English actually আৰু বহুত ষ্টুডেণ্ট আছে যিবিলাক ইংলিছ প্ৰব্লেম হয় তো মই ট্ৰাই কৰিম ইন বুথ অ'কে ঠিক আছে ষ্টাৰ্ট দ্য লেচন তো ফাৰ্ষ্ট জানিব লাগিব স্পেক্ট্ৰস্কপি থিয়ৰী আহিল ক'ৰ পৰা আমি আগতে জানিছিলোঁ হাইড্ৰজেন এটম স্পেক্ট্ৰা আগতে আমি শিকিছিলোঁ হাইড্ৰজেন এটম স্পেক্ট্ৰা আমি আগতে শিকিছিলোঁ হাইড্ৰজেন এটমিক স্পেক্ট্ৰা অফ হাইড্ৰজেন বা যিকোনো মলিকুলৰ বিশেষকৈ হাইড্ৰজেন মলিকুল ইনষ্টিটিউট কৰিছিলোঁ তাতে আমি বিশেষকৈ 5টা এনাৰ্জি ষ্টেট আলোচনা কৰিছিলোঁ জাষ্ট লাইক দিছ 1 2 3 ইয়াৰ গেপবিলাক কমি আহে যিমানে হায়াৰ লেভেলত যায় 1 2 3 4 5 এইবিলাক এনাৰ্জি গেপ মাজে 5 অ'কে 2 3 4 আৰু ইনফাইনিট ষ্টেটলৈকে যাব পাৰে এনেকুৱা কোনো কথা নাই n equal to 1 গ্ৰাউণ্ড ষ্টেট n equal to 2 n equal to 3 3 4 5 অ'কে তো ইট ইজ গ্ৰাউণ্ড ষ্টেট বুলি কয় ইয়াক GS বা ইয়াৰ লাইমেন বুলি কৈছিলোঁ লাইমেন দেন কাম বামাৰ PLMER বামাৰ ব্ৰেকেট one second অ'কে এইটো গ্ৰাউণ্ড ষ্টেট আছিলে 1 দিছ ইজ লাইমেন এইটো বামাৰ BLMER বামাৰ এইটো আছিলে পাস্কেন চিৰিজ 4 নম্বৰ আছিলে ব্ৰেকেট চিৰিজ 4th আহিছিলে পিফান চিৰিজ অ'কে যেতিয়া মলিকুলটো যেতিয়া আমাৰ এনাৰ্জি ষ্টেট আছিলে এইবিলাক যেতিয়া লাইমেনৰ পৰা এনাৰ্জি এনেকৈ আহিব পাৰে গ্ৰাউণ্ড ষ্টেটৰ লাইমেনৰ পৰা বামাৰালৈকে তো এনেকৈ এনাৰ্জিবিলাক যিবিলাক কোৱাণ্টাম পেকেজ হিচাপে আহিছিলে এটা ষ্টেটৰ পৰা অন্য এটা ষ্টেট ঠিক আছে এক্সাইটেশ্যন ডিউৰিং এক্সাইটেশ্যন ঠিক আছে অ'কে তো মই এইখিনি এই যিটো প্ৰচেছ হয় যেতিয়া মলিকুল এটা এক্সাইটেশ্যন হয় এটা লেভেলৰ পৰা এটা লেভেললৈ অহা যোৱা কৰে তো তাৰপাছত কিছুমান পৰ্চন অফ কোৱাণ্টাম পেকেজ বা এনাৰ্জি হিচাপে ইন টাৰ্মছ অফ ফ্ৰিকুৱেঞ্চিত আহি গ্ৰাউণ্ড ষ্টেট লাইমেনত আহে বা বামাৰ চিৰিজত আহে পাস্কেন আহে এনেকৈ আহি থাকে তো যিটো বামাৰ চিৰিজত আহিব যেতিয়া বামাৰ চিৰিজটো যেতিয়া ই আহি পৰে তেতিয়া আমি মলিকুলবিলাক বা যিকোনো এটমিক বা কোৱাণ্টাম পেকেজ সেইবিলাক আমি দেখা পাওঁ বামাৰ চিৰিজত পালে এই ৰেঞ্জটোত যদি আহি পায় বামাৰ চিৰিজৰ তেতিয়া মলিকুল এটাক আমি দেখা পাওঁ মলিকুলটো আমি দেখা পাম উই কেন চি অ'কে এই চিৰিজটোত মলিকুল এটা আহিলে আমি তাক চকুৰে দেখা পাওঁ তো এই যিটো ৰিজন তাক আমি কওঁ ৰাপ কৰি দিছোঁ যিটো বামাৰ চিৰিজত আমি মলিকুলটোক দেখা পালোঁ সেই ৰিজনটো হ'ব ভিজিবল ৰিজন অ'কে আমি এইটো এনাৰ্জি অফ স্পেক্ট্ৰামত আমি আলোচনা বিশেষকৈ কৰিছোঁৱে ছাপ'জ এনেকৈ আমি এটা লাইন টানো ইয়াৰ কিছুমান ৰিজনৰ ভাগ থাকে তো সেই ৰিজনবিলাক অনুসৰি এটা ৰিজন থাকে ইয়াৰে মাজত এটা থাকে বামাৰ ৰিজন এটা থাকিব UV ভিজিবল ৰিজন এটা থাকিব IR থাকিব অ'কে তো যিটো বামাৰ ৰিজন আছে ইয়াত মলিকুলটোক আমি যিবিলাক মলিকুল বা আমি যিবিলাক দৈনন্দিন দেখা পাওঁ বস্তুবিলাক সি ভিজিবল ৰিজনত পৰে তো
এইটো কেনেকৈ হয় যেতিয়া মলিকুল এটা সাপোজ যেতিয়া যিকোনো এটা এটম এটা ABC মই ABC ষ্টেট ধৰিলোঁ ওকে কি হ'ল মলিকুল এটা সাপোজ ওপৰৰ তলৰ ষ্টেটৰ পৰা গ্ৰাউণ্ড ষ্টেটলৈকে যেতিয়া মলিকুল এটাই আহে মলিকুল এটা ইয়াৰ পৰা ইয়ালৈকে আহিব পাৰে বা ইয়াৰ পৰা ইয়ালৈকে আহিলে নেক্সট টাইম ইয়াৰ পৰা ইয়ালৈকেও আহিলে মলিকুল এটা ওকে মলিকুল ইয়াৰ পৰা ইয়ালৈকেও আহিব পাৰে ঠিক আছে এইটো ৰিজন সাপোজ মই n equal to 2 ধৰিলোঁ n equal to 1 sorry n equal to মই 1 ধৰিলোঁ n equal to 2 n equal to 3 ধৰিলোঁ এইটো আমাৰ গ্ৰাউণ্ড ষ্টেট তলৰ ষ্টেটটো আমি গ্ৰাউণ্ড ষ্টেট যেনেকৈ বিল্ডিঙত গ্ৰাউণ্ড ফ্ল'ৰ ঠিক আছে ই যেতিয়া ইয়াৰ পৰা ইয়ালৈকে আহিব ই কিছুমান এনাৰ্জি ৰিলিজ কৰিব এনাৰ্জি ৰিলিজ মানে কি ইট ইমিটছ এনাৰ্জি ৰিলিজ কৰা মানে কি ওকে ই যেতিয়া এনাৰ্জি ৰিলিজ কৰিব মানে ই এনাৰ্জি ৰিলিজ কৰিব মানে কি ইমিটছ কৰিব ৰেডিয়েশ্যন হিচাপে ই কিছুমান পোহৰ বা এনেকুৱা লাইটৰ ৰেডিয়েশ্যন হিচাপে ইলেক্ট্ৰমেগনেটিক ৰেডিয়েশ্যন হিচাপে ৰিলিজ কৰিব এনাৰ্জি ওকে আৰু সেই ইলেক্ট্ৰমেগনেটিক ৰেডিয়েশ্যন নিৰ্দিষ্ট এটা ৱেভ লেংথত আহিব ওকে আৰু তাৰ এটা নিৰ্দিষ্ট ফ্ৰিকুৱেঞ্চি থাকিব ফ্ৰিকুৱেঞ্চি মানে কি ইট ইজ ইনভাৰ্চ অফ ৱেভ লেংথক উল্টা কৰিলে আমি ফ্ৰিকুৱেঞ্চি পাওঁ বা ফ্ৰিকুৱেঞ্চিক উল্টা কৰিলে ৱেভ লেংথ পাওঁ এইটো কনফিউজ হ'ব নালাগে সাপোজ এনেই বুজি পায় ঠিক আছে তো ইয়াৰ পৰা নিৰ্দিষ্ট ফ্ৰিকুৱেঞ্চিত মলিকুল এটা আহে বা তাৰ ৰেডিয়েশ্যন আহে আৰু সেই ৰেডিয়েশ্যনটোক আমি এটা নিৰ্দিষ্ট স্পেক্ট্ৰামত আমি আলোচনা কৰোঁ ওকে ঠিক আছে ওকে তো নিৰ্দিষ্ট এটা ৰেডিয়েশ্যনত এনাৰ্জি ৰিলিজ হয় আৰু এনাৰ্জি ৰিলিজ ইন ডিউৰিং এ ৰেডিয়েশ্যন ওকে সেই ৰেডিয়েশ্যনবিলাক আমি এটা পৰ্চনত ভাগ কৰি তাক আমি পঢ়োঁ ইন স্পেক্ট্ৰস্কপি তাৰে এটা ভাগ হৈছে IR স্পেক্ট্ৰস্কপি তাৰে এটা ভিজিবল UV ভিজিবল স্পেক্ট্ৰস্কপি তাৰে এটা কাষত আছে সাপোজ ভিজিবল স্পেক্ট্ৰস্কপি এনেকুৱা IRটোৰ ৰেঞ্জ ইয়াৰ এটা নিৰ্দিষ্ট ৰেঞ্জ আছে যিটো ফ্ৰিকুৱেঞ্চি ইমিট হ'ল তাৰ এটা ৰেঞ্জ থাকিব নিশ্চয় ইমানৰ পৰা ইমানলৈকে যাব যেনেকৈ গাড়ী এখন ফ্ৰম বিগিনিং টু যিকোনো গাড়ীৰে এটা মিনিমাম স্পীড থাকে ৰোডত কোনোবা এটা ৰোড নেশ্যনেল হাইৱেত সি 100 কিলোমিটাৰ পাৰ আৱাৰ্ছতো যাব পাৰে যদি ইনে ভিলেজ ৰোড তাৰ ৰেডিয়েশ্যনটো অলপ কম হ'ব সাপোজ 40 to 60 যাব পাৰিব ঠিক তেনেকুৱা ধৰণৰ কেছ তো আয়াৰ ৰেডিয়েশ্যন ইয়াৰ তাৰ আয়াৰৰ যিটো ৰেঞ্জ হয় এইটো 400 to 4000 সাপোজ চেণ্টিমিটাৰ ইনভাৰ্চত ধৰা হয় ওকে তো ঠিক আছে দিছ ইজ দ্য বেচিক ইন্ট্ৰডাকশ্যন some topic during the IR spectroscopy okay তো এতিয়া মই নেক্সট পৰ্চন ষ্টাৰ্ট কৰোঁ তো সেকেন্ড আমি IR স্পেক্ট্ৰস্কপি মানে কি ফাৰ্ষ্ট IR স্পেক্ট্ৰস্কপি আমি পঢ়োঁ কি IR স্পেক্ট্ৰস্কপি ইজ মেইন মটো IRৰ মেইন মটো হৈছে molecular vibration study here we study molecular vibrations okay here we study molecular vibrations তো molecular vibrations কেনেকুৱা যেনে কাপোৰ কাৰ্বন হাইড্ৰজেন মই জানো মিথেন মলিকুল এটা লৈছোঁ ওকে তো ইয়াত কি হ'ব এই যিটো বণ্ড ৰোটেশ্যন মলিকুলাৰ ভাইব্ৰেশ্যন মানে কি মলিকুল এটা এনেকৈ আছে ই ভাইব্ৰেটটো সেনেকৈ নকৰে তো ইয়াৰ যিটো এটমছ আছে যাৰ লগত ই বাইণ্ড হৈছে এই এটম আৰু চেণ্ট্ৰেল এটমৰ যিটো ভাইব্ৰেশ্যন হ'ব এইটো এটম বা এইটো এটমৰ ভাইব্ৰেশ্যন বা এইটো এটম বা এইটো এটমৰ ভাইব্ৰেশ্যন তো ঠিক আছে হোল ডে মলিকুল এজ এ মলিকুল এটাৰ ভিতৰতো ভাইব্ৰেশ্যন ইণ্ট্ৰা ভাইব্ৰেশ্যন মানে মলিকুল এটাৰ ভিতৰতো ভাইব্ৰেশ্যন হ'ব পাৰে মলিকুলাৰ ভাইব্ৰেশ্যন আমি ষ্টাডি কৰোঁ IR স্পেক্ট্ৰত বেচিকলি ওকে আৰু এই মলিকুলাৰ ভাইব্ৰেশ্যনৰ ফলত ডিউ টু দিছ মলিকুলাৰ ভাইব্ৰেশ্যনছ এই যিটো মলিকুলাৰ ভাইব্ৰেশ্যনৰ ফলত কি হ'ব পাৰে এক নম্বৰ হ'ব পাৰে ৰোটেশ্যন হ'ব পাৰে মলিকুল এটা ৰোটেট হ'ব পাৰে নাম্বাৰ 2 কি হ'ব পাৰে যেনেকৈ এডাল ষ্ট্ৰিং এডালত আমি এটা বস্তুৰ ওজন এটা গাঁঠি দিছোঁ গাঁঠি দিলে কি হ'ব ষ্ট্ৰিংডাল এক্সপাণ্ড হ'ব বহল হৈ যাব
stringডাল বহল হ'ব, এক্সপানশ্যন হ'ব। অ'কে, ঠিক আছে। যেতিয়া মই বস্তুটো ইয়াৰ পৰা গুচাই দিম, এই stringডালৰ পৰা যেতিয়া মই বস্তুটো গুচাই দিম, তেতিয়া ই কি হ'ব, হঠাৎ বস্তু এটা গুচাই দিলে ই কোচ খাই যাব। তো ই কি হ'ব, কম্প্ৰেশ্যন হ'ব। এক্সপাণ্ড মানে কি হ'ল, বস্তুটো কি হ'ল, অলপ আঁতৰি গ'ল তাৰ যিটো কেন্দ্ৰবিন্দু আছিল ফ্ৰম দ্য চেণ্টাৰত। এই চেণ্টাৰৰ পৰা কি হ'ল, অলপ আঁতৰি গ'ল, দূৰত গুচি গ'ল। দূৰত গ'ল, ইটছ গো টু দ্য ডিষ্টেঞ্চ, ই দূৰত গুচি যাব। আৰু যেতিয়া আমি কম্প্ৰেছ কৰি দিলোঁ, ই ওচৰ চাপি আহিব চেণ্টাৰটোলৈকে। ঠিক আছে, ঠিক তেনেধৰণৰ কথা। তো ফাৰ্ষ্ট সেইটো এটা হ'ল। অ'কে, ঠিক আছে। দেন গো টু দ্য ছেকেণ্ড পাৰ্চন। এইখিনি আমি জানিলোঁ। থাৰ্ড কি হ'ব পাৰে, এইটো হ'ল ষ্ট্ৰিংডাল সেনেকুৱা হ'ল। নেক্সট হ'ব পাৰে বেণ্ডিং হ'ব পাৰে, ষ্ট্ৰিংডাল কি হ'ব, ভাজ লাগি যাব পাৰে, এইবিলাক এক্সেট্ৰা। যিটো ভাইব্ৰেশ্যন, এই যিটো ভাইব্ৰেশ্যনৰ কাৰণে, মলিকুলাৰ যিটো ভাইব্ৰেশ্যনৰ কাৰণে, ভাইব্ৰেশ্যন বুলি কয়, মলিকুলাৰ ভাইব্ৰেশ্যনৰ কাৰণে যিটো এনাৰ্জি ৰিকুৱাৰ্ড, সেই এনাৰ্জিটো দিয়ে। ক'ৰ পৰা পাওঁ এই এনাৰ্জিটো পাওঁ আমি ইনফ্ৰাৰেড ৰিজিয়নৰ পৰা। We got this energy from the infrared region actually. ঠিক আছে, সেই এনাৰ্জিটো আমি ইনফ্ৰাৰেড ৰিজনৰ পাওঁ। অলৰেডি আই ষ্টাডিড দেট। অ'কে, তোমালোকে ষ্টাডি কৰিছে। অ'কে, ঠিক আছে। ছেকেণ্ড, ইন দ্য আয়াৰ ৰিজন, যিটো আমি ৱেভলেংথ পাওঁ ইন দ্য আয়াৰ। অ'কে, যিটো আমি ৱেভলেংথ আমি আয়াৰত ইউজ কৰোঁ, এইটো প্ৰায় 2.5, এইটো কিতাপত চাই লওঁ ভালকৈ। 2.5 মাইক্ৰমিটাৰ জানা, ইনটু 10⁻⁻6 মিটাৰ। দিছ ইজ মাইক্ৰমিটাৰ। 2.5 10⁻⁶ মিটাৰক আমি মাইক্ৰমিটাৰ, 1 মাইক্ৰমিটাৰ ইকুৱেল টু মিউকেল মাইক্ৰমিটাৰ ইকুৱেল টু 10⁻⁶ মিটাৰ। অ'কে, তো 2.5 মাইক্ৰমিটাৰৰ পৰা জাষ্ট 15 মাইক্ৰমিটাৰ চামথিং মাইক্ৰমিটাৰলৈকে তাৰ ৱেভলেংথটো হ'ব পাৰে, যিটো ৱেভলেংথ সি ইমিট কৰিছিল এই আয়াৰ ৰিজন পাওঁতে। That's why. Okay, ঠিক আছে। I want to do faster. ঠিক আছে, তো ছেকেণ্ড আমি গম পালোঁ। এতিয়া থাৰ্ড পাৰ্চন হৈছিল, যিটো আমি কৈছিলোঁ ভাইব্ৰেশ্যন, মলিকুলাৰ ভাইব্ৰেশ্যন টাইপছ কেনেকুৱা। তো থাৰ্ড পজিশ্যন ইজ নম্বৰ ছেকেণ্ড, ফিফ্থ বুলি ধৰিলোঁ, মলিকুলাৰ ভাইব্ৰেশ্যন, ভাইব্ৰেশ্যন বুলি ধৰিলোঁ, মলিকুলাৰ ভাইব্ৰেশ্যন টাইপছ। তো মলিকুলাৰ ভাইব্ৰেশ্যন দুই ধৰণৰ হ'ব পাৰে। এক নম্বৰ হ'ব পাৰে বাই ষ্ট্ৰেচিং হ'ব পাৰে, নতুবা হ'ব পাৰে বেণ্ডিং, ষ্ট্ৰেচিং হ'ব পাৰে, নতুবা বেণ্ডিং হ'ব পাৰে। অ'কে, ষ্ট্ৰেচিং আৰু বেণ্ডিং হ'ব পাৰে। অ'কে, তো ষ্ট্ৰেচিং আৰু বেণ্ডিং হ'ব পাৰে। তো ষ্ট্ৰেচিং আকৌ দুই প্ৰকাৰৰ আছে। ষ্ট্ৰেচিং আৰু টু টাইপছ আছে। ওৱান টাইপ হ'ব পাৰে তোমাৰ চিমেট্ৰিক ষ্ট্ৰেচিং, আৰু এটা হ'ব পাৰে এচিমেট্ৰিক ষ্ট্ৰেচিং। ASS হয়। চিমেট্ৰিক ষ্ট্ৰেচিং মানে জানা, চাপ'জ কাৰ্বন, ঠিক আছে, বা হাইড্ৰজেন, এনেই জাষ্ট এক্সাম্পল লৈছোঁ, ঠিক আছে, ৰাফ কৰি তো ফাৰ্ষ্ট চিমেট্ৰিক ষ্ট্ৰেচিংটো কৰি লওঁ। তো চিমেট্ৰিক ষ্ট্ৰেচিংটোত কি হ'ব পাৰে, যেতিয়া কাৰ্বন আৰু হাইড্ৰজেন আছিল, ফাৰ্ষ্ট কথা। তো ছাপ'জ কাৰ্বনে হাইড্ৰজেনক, ছাপ'জ এইটো এনে জাষ্ট ভিজুৱেলাইজ, ছাপ'জ কাৰ্বন আৰু হাইড্ৰজেন দুটা আছে ধৰি লৈছোঁ।
ইফালে মিথেন মলিকুলটোৱে মই ল'লোঁ কাৰ্বন হাইড্ৰজেন। তো এই কাৰ্বনটোৱে হাইড্ৰজেনটো টানিছে, এই হাইড্ৰজেন কাৰ্বনৰ পৰা টানিছে। ছাপ'জ মই ধৰি লৈছোঁ ইউ ইয়াৰ পৰা আঁতৰি গৈছে, ষ্ট্ৰিংডালত যেতিয়া ওজন দিছিলোঁ এক্সপাণ্ড হৈছিল, তো এনেদৰে। তো এইটো কি কৰিব, এই বনডাল হাইড্ৰজেনৰ পৰা যিডাল বন আছিল কাৰ্বন হাইড্ৰজেন, এইডাল টানি আছে, দিছ ইজ পুলিং কৰি আছে, হাইড্ৰজেন নিজৰ ফালে টানি আছে। তো এইটো এটা ছেম ছাইডত আছে, তো এইটো ছেম ছাইড পুলিং বা ছেম ডাইৰেকশ্যন, পুলিং ইন ছেম ডাইৰেকশ্যন, পুলিং ইন ছেম ডাইৰেকশ্যন, একে ডাইৰেকশ্যনত যিটো টানি আছে। তো এইটো এটা চিমেট্ৰিক ষ্ট্ৰেচিং হ'ল, মানে একেফালে সি টানি আছে, মানে এই বনডাল যিমানে বাঢ়ি যাব এইডালো সিমানে বাঢ়িব সমানে। তো এইটো সমানে বাঢ়িব, তো এইটো চিমেট্ৰিক ষ্ট্ৰেচিং। তো নাম্বাৰ 2 এচিমেট্ৰিক ষ্ট্ৰেচিং, এইটো হ'ব তাৰ চিমেট্ৰিক ষ্ট্ৰেচিঙৰ এটা উদাহৰণ। তো ছেকেণ্ডটো কৰিম এচিমেট্ৰিক ষ্ট্ৰেচিং। অ'কে, তো এচিমেট্ৰিক ষ্ট্ৰেচিঙত কি হ'ব, এইটো চিমেট্ৰিক ষ্ট্ৰেচিং আছিল। ছাপ'জ ছেম মলিকুল, কাৰ্বন ল'লোঁ, হাইড্ৰজেন ল'লোঁ, এইটো মই ৱেজডেছ ৰিপ্ৰেজেণ্টেশ্যন বুলি কয়। এই দুডাল মই এখন প্লেনত ৰাখিছোঁ, এইখন প্লেনৰ পৰা অলপ ওপৰত আছে, এইটো বিল' দ্য প্লেন আছে প্লেনখনৰ পিছফালে। ছাপ'জ এইবাৰ কি হ'ল, কাৰ্বনে হাইড্ৰজেনক টানিছে, ঠিকে আছে, এটা ডাইৰেকশ্যন। এইবাৰ আকৌ হাইড্ৰজেনক আকৌ কাৰ্বনে টানিছে, মানে একফালে এক্সপাণ্ড হোৱা বুলি ধৰি ল'ব পাৰা, যেনেকৈ স্প্ৰিংডালত যেনেকৈ মই দেখালোঁ বস্তুটো, ঠিক তেনেদৰে একফালে ধৰি ল'ব পাৰি, ছাপ'জ এক্সপাণ্ড হৈ আছে আৰু একফালে কম্প্ৰেছ হৈছে, এইফালে বলি যাই আছে, ইফালে ই টানি আছে। তো ই সমানে এটা ডাইৰেকশ্যনত টানা নাই, ইটছ পুলিং ইন অপজিট ডাইৰেকশ্যন। অ'কে, ইন অপজিট ডাইৰেকশ্যন পুলিং, দ্য মোশ্যন অফ দ্য ভাইব্ৰেশ্যন ইন অপজিট ছাইড। যদি পুলিং ইন অপজিট ডাইৰেকশ্যন, যদি অপজিট ডাইৰেকশ্যনত ই টানি আছে, পুলিং ইন অপজিট ডাইৰেকশ্যন, তো ইয়াৰ মোশ্যন ভাইব্ৰেশ্যনটো অপজিট ডাইৰেকশ্যন হ'ব, অপজিট ডাইৰেকশ্যন মোশ্যন ভাইব্ৰেশ্যন হ'ব অভিয়াছলি। তো অপজিট ডাইৰেকশ্যনতে ই ভাইব্ৰেট কৰিব, গতিকে ই হ'ব এচিমেট্ৰিক ষ্ট্ৰেচিং। অ'কে, এইটো হ'ব এচিমেট্ৰিক ষ্ট্ৰেচিং। চৰি, মই 5 মিনিটছ বুলি কৈছিলোঁ, কিন্তু উপায় নাই, এই ভিডিঅ'টো অলপ লম্বা হ'বই, কাৰণ spectroscopy is a basic purpose of theory. It's need very more. A lot of things are included there. তো ফাৰ্ষ্ট চিমেট্ৰিক ষ্ট্ৰেচিং কৰিলোঁ। নেক্সট আমাৰ হ'ব বেণ্ডিং। ছেকেণ্ড টপিক ইজ ইউৰ বেণ্ডিং। অ'কে, ছেকেণ্ড পঢ়িম বেণ্ডিং। ষ্ট্ৰেচিং দুই প্ৰকাৰৰ জানি ল'লোঁ, এতিয়া নেক্সট আছে বেণ্ডিং জানি ল'লোঁ। তো হোৱাট ইজ বেণ্ডিং? তো বেণ্ডিঙো আকৌ বহুত ধৰণৰ টাইপ আছে। বেণ্ডিং মানে কি হ'ল, কাৰ্বন আৰু হাইড্ৰজেন আছে, বনডাল ৰেগুলাৰ বনডাল থাকে এনেকৈ। যদি কিবা কাৰণত এই হাইড্ৰজেনডাল ইফালে আহিল, বা এই হাইড্ৰজেনটো ইফালে গ'ল, বা এই হাইড্ৰজেনডাল ইফালে, এক প্ৰকাৰৰ এই বনডালৰ ৰোটেশ্যনটোত কি হ'ল, ভাঁজ খাই গ'ল। যেনেকৈ বস্তু এটা ভাঁজ খাই যায়, যিদৰে এখন প্লেনত পেজ এটা আছিল, কিতাপৰ পেজ, যেতিয়া আমি ভাঁজ কৰি দিম মাজেদি, এনেকৈ বেণ্ড হৈ যাব। এই ভাঁজ কৰাৰ ফলত ই দেখাত এনেকুৱা হ'ব, এক চাইড এনেকৈ আছিল, এক চাইড এনেকুৱা কৰি এনেকৈ ভাঁজ কৰিব পাৰি, অপজিট চাইডতো ভাঁজ কৰিব পাৰি। তো বেণ্ড হৈ গ'ল বস্তুটো, কাগজখন হাতেদি জাপি দিলে এনেকুৱা বেণ্ড কৰিব পাৰি। ঠিক তেনেদৰে এনেকৈ বেণ্ডিং ছাপ'জ। তো বেণ্ডিং সকলোৱে জানে কেনেকৈ বেণ্ড কৰিব পাৰি, ৰড এডাল, আইৰণ এডাল, ঠিক আছে। তো বেণ্ডিঙৰো বিভিন্ন টাইপছ আছে। তো ফাৰ্ষ্ট টাইপ আই উইল ইন্ট্ৰডিউচ। ফাৰ্ষ্ট টাইপ যিটো বেণ্ডিং আছে, সেইটোক আমি কওঁ চিজাৰিং। SCI স্পেলিং চাই ল'ব, SCI ERNG, চিজাৰিং মানে চিজাৰ জানা, কেঁচি। তো কেঁচি এডাল কেনেকুৱা, তো কেঁচি এডাল এনেকুৱা ন, ইফালে মুখটো থাকে কেঁচি নখ। তো কেঁচি এডাল ইফালে যেতিয়া প্ৰেছ কৰিম, এইখণ্ড মুজি যাব আৰু আগফালটো খোলা খাই যায়। এতিয়া এই দুটা ছাইড মই দুইফালে আমি সেই কৰি দিওঁ,
টানি দিওঁ, ইফালেও টানা যায় ইফালে আঙুলি দুটা ভৰাই কাৰণে যদি টানি দিওঁ, টানি দিলে কি হ'ব, এইখনটো মুজ যাব, মানে এইফালে জপোৱা যায়, ইফালে চাইডটো খোলা যাব। তো এইটো এটা চিজাৰিং টাইপ অফ বেণ্ডিং, এইটো এটা বেণ্ডিঙে হ'ল চাব গ'লে। বেণ্ড কৰি পেলালোঁ, আছিলে এনেকৈ অপেন হৈ তো আমি বেণ্ড কৰি দিলোঁ, দেখাত কেঁচিৰ নিচিনা। তো এইটো বেণ্ডিং। তো চিজাৰিংটো হ'ব পাৰে এনেকুৱা ধৰণে। চিজাৰিংটো আমি আচলতে ধৰোঁ, আমি অপেন পৰ্চনটো ধৰোঁ। চাপ'জ কেঁচিটো যিদৰে চিজাৰখন, এইটো মই চেণ্টাৰ কাৰ্বন, এইটো হাইড্ৰজেনটো আমি কেঁচি ধৰা আঙুলি সোমোৱা মূৰটো উলিয়াই ল'ল। অ'কে, তো আমি কি কৰোঁ, যেতিয়া কেঁচিখন অপেন কৰিব লাগে তেতিয়া আমি কি কৰোঁ, এই হাইড্ৰজেন এই মূৰটো তলফালে আনিম, এই মূৰটো তলফালে আনিম, দুইটা মূৰ এটা অপজিট ডাইৰেকশ্যনত। ইফালে আহিলে এইটো চাইডে আহিব, দেখাত ছেম যেন লাগে কিন্তু আহিছে অপজিট ডাইৰেকশ্যন। ছেম হ'লে এইটো এটা ডাইৰেকশ্যনত যাব। অ'কে, তো দেখাত ছেম লাগিলে ড'ন্ট বি কনফিউজ। তো এইটো চাইডতে আহিব, তো এই হাইড্ৰজেনটো এইফালে আহিব, এইটো হাইড্ৰজেনো এইফালে আহিব, তেতিয়া এই মূৰটো জপ খাব আৰু এই মূৰটো বেছিকৈ খোলা যাব। তো এইটো ইজ কল্ড এজ চিজাৰিং। অ'কে, নাম্বাৰ 2 ইজ ইউৰ, এইটো এটা বেণ্ডিং টাইপ এটা গ'ল। নেক্সট নাম্বাৰ টু হ'ব, তাক আমি ক'ম ৰকিং বুলি ক'ম। হোৱাট ইজ ৰকিং? অ'কে, এই যিটো বেণ্ডিং আছে C∪1 হাইড্ৰজেন, এই যিটো চিজাৰিং বা ৰকিং, এইখন এখন প্লেনত হৈ আছিল। নোট ডেট ইন এ প্লেন, মই এইটো লিখিব পাহৰিলোঁ। চিজাৰিংটো এখন প্লেন, এনেকৈ এখন প্লেনতে হৈ আছে। ৰকিঙত কি হয়, দেখাত চিজাৰিঙৰ নিচিনা, জাষ্ট ইয়াত কি হ'ব, ইয়াত চিজাৰিঙৰ অপজিট, মানে এইটো হাইড্ৰজেন চাপ'জ কেঁচিখন আমি খোলোতে দুইটা চাইড একফালে অপজিট চাইডত আনি কেনে নেক্সট মূৰটো আমি অপেন কৰিছিলোঁ, কেঁচিখন খোল খাইছিল। ইয়াত কিন্তু অপজিট, এইটো মূৰো জব খালে এটা ডাইৰেকশ্যনত। যদি হাইড্ৰজেনটো এক্সপাণ্ড কৰোঁ কাৰ্বনৰ পৰা বণ্ডডাল, তো এইটো চাইডে ছেম চাইডত এই কাৰ্বন হাইড্ৰজেন বণ্ডডাল ষ্ট্ৰেচ কৰিম, মানে টানি আনিম, পুল কৰিম। তো এইটো এটা এক চাইডত হ'ব। চিজাৰিঙত কি আছিল, এইটো ইফালে গ'লে এইটো উল্টা চাইডৰ পৰা আহিছিল। চিজাৰিঙত আছিল এইটো চাইডৰ পৰা উল্টা চাইডত আহিছিল। তো জাষ্ট চিজাৰিঙৰ অপজিট, মানে ই এটা ডাইৰেকশ্যনত যাব, চিজাৰিঙৰ অপজিট ডাইৰেকশ্যন, আৰু দুইটা প্লেনতে হয়। চিজাৰিং এণ্ড বেণ্ডিং ইন এ প্লেন। তো আই হোপ ইউ আৰ আণ্ডাৰষ্টেণ্ড। তো দিছ ইজ অলছ', কাৰণ কিতাপত নেমকেইটা থাকে কিন্তু আমি বুজি নাপাওঁ। হোৱাট ইজ চিজাৰিং, বেণ্ডিং, ৰকিং। নাম্বাৰ 3 টাইপ ইজ ইউৰ, এইকেইটা আমি প্লেনত পঢ়িছিলোঁ, এতিয়া আমি কৰিম আউট অফ প্লেন বেণ্ডিং। মানে আউট অফ প্লেন মানে একো নাই, চাপ'জ ইয়াত কাৰ্বনটো আছিল, ঠিক আছে। তো ইয়াতে এটা হাইড্ৰজেন আছে, ইয়াত এইখন আছিল এনেকে, এইটো দেখাত ৰকিঙৰ নিচিনা, কিন্তু এই মোচনটো প্লেনত নাথাকে। এই হাইড্ৰজেনটো ইয়াৰ পৰা অলপ এনেকৈ উঠাই আনিব, প্লেনৰ পৰা এনেকৈ টানিব, যাতে ই যিটো আগৰ যিটো পজিশ্যন আছিল, ই আছিল এনেকৈ প্লেন এখনত, ৰকিংটোৰ নিচিনা দেখাত। ৰকিংটো কিন্তু প্লেনত হয়, এইটো আউট অফ প্লেন হয়। শ্বৰ্ট কুৱেশ্যন আহিব পাৰে। তো এই যিটো বেণ্ডিং পৰ্চন হ'ল, ইয়াতে হাইড্ৰজেনটো উঠাই আনে, যেনেকৈ গজাল এটা ইয়াত পুতি থোৱা আছিল, এই গজালটো আমি চিধা কৰোঁতে উঠাই আনিলোঁ। এই যিটো পজিশ্যন আছিল, এই পজিশ্যনটোৰ পৰা হাইড্ৰজেনটো উঠাই আনিলোঁ, দুইটাকে একে ডাইৰেকশ্যনত আমি উঠাই আনিলোঁ। এই যিটো কম, তাৰমানে আগতে আছিলে এনেকৈ কাৰ্বন ইফালে বিল' দ্য প্লেন, অন দ্য প্লেন, এইটো আমি এখন প্লেন বুলি মানি লৈছোঁ। এই যিটো হাইড্ৰজেন আগতে আছিল এনেকৈ চিধাকৈ, তো এইবাৰ উঠি যাব, অলপ ওপৰ ফালে গুচি গ'ল। চাপ'জ দুইটা ছেম ফালে টানিছোঁ নহয়, ইও এনেকৈ উঠি গ'ল। তো আগৰ এই প্লেনখন প্লেন হৈ নাথাকিল, এতিয়া ই উঠি গ'ল ইন দ্য ছেম ডাইৰেকশ্যনত। অ'কে, তেতিয়া আমি কম ইয়াত এই যিটো বেণ্ডিঙৰ নাম হ'ব, দিছ ইজ ৱেজিং। অ'কে, তো ইয়াক আমি নাম দিছোঁ, ইয়াৰ নাম হ'ব ৱেজিং। নেক্সট বেণ্ডিং, লাষ্ট বেণ্ডিং, এইটো আউট অফ প্লেন বেণ্ডিং, আৰু এটা আছে আউট অফ প্লেনত। তো লাষ্ট আউট অফ প্লেন বেণ্ডিং ইজ ইউৰ আউট অফ প্লেন লাষ্ট বেণ্ডিং এইটো। অ'কে, লাষ্ট বেণ্ডিং আউট অফ প্লেন,
আউট অফ প্লেন লাষ্ট বেণ্ডিংটো কি হয় 1 সেকেন্ড ওকে সাপোজ কাৰ্বন সেম এইটো মই এনেকৈ ধৰিলোঁ হাইড্ৰজেন সাপোজ আমি যিটো চিজাৰিং আছিলে চিজাৰিংটো কি কৈছিলোঁ কেঁচিখন ওপৰত অপজিট ছাইডত টানিব লাগে তেতিয়া কেঁচিখন অপেন কৰোঁতে আমি এনেকৈ কৰিছিলোঁ এতিয়া আমি কেঁচিখন জপাওঁতে কি হ'ব এই হাইড্ৰজেনটো মই এনেকৈ চিধাকৈ উঠাই নিলোঁ আৰু এইটো হেৰিৰ অপজিট আছে আউট অফ প্লেন কিন্তু ৱেজিঙৰ অপজিট চিজাৰিঙৰ নিচিনা দেখাত কিন্তু এইটো আউট অফ প্লেন হ'ব এই কেঁচিখন জপাওঁতে আমি কি কৰিম এই দুটা ছাইড এবাৰ টানি দিম এইটো ছাইড মোৰ মাছ যাব ঠিক দেখাত তেনেকুৱা আৰু এইটো কি হ'ব এতিয়া সাপোজ মই দেখাইছোঁ ইয়াক যদি মই এইটো ৰাফ কৰিলোঁ এইটো ৱেজিং আছিলে লাষ্টটো নেক্সট মই ইয়াত যদি লিখোঁ কাৰ্বনটো এনেকৈ থাকিল হাইড্ৰজেন ওকে এটা প্লেনত তো এইটো ছাইড উঠি যাব এবাৰ এইটো ছাইড অপজিট ছাইডে উঠি যাব চিধাই উঠি যাব তো তাৰ ফলত কি হ'ল এই প্লেনখনটো আছে এনেকৈ এই প্লেনৰ পৰা ওপৰ ফালে গুচি গ'ল এই প্লেনৰ পৰা উঠি আহিলে প্লেনখন আগৰ যিটো কাৰ্বনৰ প্লেন আছিল সেই প্লেনখন এৰি থৈ গুচি আহিলে ইন অপজিট ডাইৰেকশ্যন তো এইটোৰ নাম হ'ব টুইষ্ট কৰা এই টুইষ্ট শব্দটো আগতে শুনিছোঁ টুইষ্ট বৰ্ড ষ্ট্ৰাকচাৰ যেনেকৈ এইটো বৰ্ড ষ্ট্ৰাকচাৰ আছিল তো আমি টুইষ্ট বৰ্ড ষ্ট্ৰাকচাৰটো কেনেকুৱা হয় এইটো চাইক্লোহেক্সেন টুইষ্টিং কৰা বুলি কয় টুইষ্ট কৰিছোঁ কাদিমে টুইষ্ট লাইক ডেট অ'কে তো এইখিনি বেছিকখিনি শেষ হ'ল তো ছেকেণ্ড পৰ্চন অ'কে চৰি 5 মিনিটছ বুলি কৈছিলোঁ কিন্তু উপায় নাই এইখিনিতো জানিব লাগিবই তো এতিয়া জাষ্ট কম্পিটিশ্যন নিউমাৰিকেল পাৰ্ট নিউমাৰিকেল কনচেপ্ট একদম ইজি তাড়াতাড়ি কৰি দিম তো নিউমাৰিকেল কনচেপ্টত চাওঁ ফাৰ্ষ্ট ছাপোজ মই এটা লৈছোঁ তো আয়াৰ স্পেক্ট্ৰৰ ফাৰ্ষ্ট কণ্ডিশ্যন এটা জানি লওঁ চিম্পল কণ্ডিশ্যন আৰু বহুত কণ্ডিশ্যন আছে এইবিলাক পঢ়ি ল'বা বুকত আয়াৰৰ মেইন কণ্ডিশ্যন হৈছে কি হ'ব যেতিয়া ডাইপল মুভমেণ্ট DM বুলি কৈছোঁ ডাইপল মুভমেণ্ট মলিকুল এটাৰ যিটো ডাইপল মুভমেণ্ট চেঞ্জ হ'ব কেতিয়া যেতিয়া তাৰ ফ্ৰিকুৱেঞ্চি চেঞ্জ হয় মানে ডাইপল মুভমেণ্ট চেঞ্জেছ উইথ চেঞ্জ ইন ফ্ৰিকুৱেঞ্চি চেঞ্জ হোৱাৰ লগে লগে ডাইপল মুভমেণ্ট চেঞ্জ হয় মেইন কণ্ডিশ্যন এইটো আয়াৰ মুভমেণ্ট মানে কি হ'ব যিটো নেট ডাইপল মুভমেণ্ট যিটো আমি পাম সেইটো আচলতে জিৰ' নহয় আয়াৰৰ ক্ষেত্ৰত ইয়াৰো এটা কণ্ডিশ্যন আছে যে ইট উইল বি চিমেট্ৰিকেল হ'ব নে আনচিমেট্ৰিকেল এলকিন হ'ব সেইটো এটা ডিফাৰেঞ্চ আছে মই ইন কেছ অফ এলকিন এটা দুই এটা বুজাই দিম এই বাকীখিনি পঢ়ি ল'ব লাগিব অলপ বেছি নহয় জাষ্ট অলপ অ'কে তো ফাৰ্ষ্ট যদি মই এটা এক্সাম্পল দি বুজাই দিম কাৰ্বন ডাবল বণ্ড CH অ'কে আমি প্ৰপাৰ্টি পঢ়িছোঁ ফিজিকেল বিহেভিয়াৰ উই নো এবাউট দ্য ফিজিকেল বিহেভিয়াৰ জানো আৰু কেমিকেল বিহেভিয়াৰ কি তো ফিজিকেল বিহেভিয়াৰত কি মোৰ বইলিং পইণ্ট মেল্টিং পইণ্ট পঢ়োঁ যেতিয়া আমি কেমিকেল বিহেভিয়াৰ পঢ়োঁ তেতিয়া এটা বণ্ড কেমিকেল কম্পাউণ্ডৰ এটা তাৰ কেনেকুৱা ভাইব্ৰেশ্যন কেনেকুৱা মুড অফ ষ্ট্ৰাকচাৰ এইবিলাক বিভিন্ন ধৰণৰ কথা আমি কেমিকেল বিহেভিয়াৰত পঢ়োঁ বা তাৰ কেমিকেলটোৰ কাষত কি এটম লাগি আছে সেইবিলাক আমি কেমিকেল বিহেভিয়াৰত পঢ়োঁ তো কেমিকেল বিহেভিয়াৰটো জানিব লাগে তো কেমিকেল বিহেভিয়াৰ ইয়াতে কি আছে কাৰ্বনটোৰ কাষত কি আছে হাইড্ৰজেন আছে কাৰ্বন আছে ইয়াৰ কাষত হাইড্ৰজেন আছে ঠিক আছে আৰু এইটো কাৰ্বনৰ কি হ'ল এই এটা বিহেভিয়াৰ চালোঁ মই নেক্সট এইটো কাৰ্বনৰ বিহেভিয়াৰ চাম তো এইটো কাৰ্বনৰ বিহেভিয়াৰ কি হ'ব ফাৰ্ষ্ট কথা এই কাৰ্বনটোৰ চাৰিওফালে হাইড্ৰজেন আছে ইফালে এটা মিথিলিন গ্ৰুপ বুলিও ক'ব পাৰোঁ গ্ৰুপ এটা লাগি আছে CH2 গ্ৰুপ তো ছাপ'জ এই দুটা কাৰ্বনৰ বিহেভিয়াৰ একে মানে এইটো হ'ব চিমেট্ৰিক এলকিন অ'কে তো চিমেট্ৰিক এলকিন আৰু ইয়াৰ যদি আমি ডাইপল মুভমেণ্ট আমি জানো ডাইপল মুভমেণ্ট মানে কি তাৰ অপজিট বণ্ড যিটো আমাৰ ইলেক্ট্ৰনেগেটিভিটি ডিফাৰেঞ্চৰ কাৰণে ইয়াৰ ছাপ'জ ইলেক্ট্ৰনেগেটিভিটি ডিফাৰেঞ্চৰ কাৰণে হাইড্ৰজেন 2.1 চামথিং আৰু কাৰ্বনটো হ'ব পাৰে 4 ইলেক্ট্ৰনেগেটিভিটি ইলেক্ট্ৰনেগেটিভিটি চামেশ্যন বা এনেকৈ লিখে ইলেক্ট্ৰনেগেটিভিটি ডিফাৰেঞ্চৰ কাৰণে এডাল বণ্ডৰ ডাইপল মুভমেণ্ট ক্ৰিয়েট হয় তো ডাইপল কেনেকৈ ক্ৰিয়েট হয় যেনেকৈ এইবিলাক বেছিক কথা
এই কাৰ্বন এটাৰ পৰা কাৰ্বনটোৰ ফালে মেইন যিটো ডাইপল অংশ থাকিব এইটো কাৰ্বনৰ ফালে থাকিব, হাইড্ৰজেনৰ পৰা এটা সৰু লুপ হৈ থাকিব। অ'কে, তো ইয়াৰ মোৰ ইলেক্ট্ৰন ডেঞ্চিটি কাৰ্বনৰ ফালে আছে, তো ই কি কৰিব, কাৰ্বনে হাইড্ৰজেন টানিব, নেক্সট হাইড্ৰজেন কাৰ্বনক টানিব, জাষ্ট লাইক দিছ। অ'কে, কিন্তু ইয়াত এটা কেছ হ'ল কি, এনেকুৱা হ'ব লাগে নিয়ম মতে ইলেক্ট্ৰনেগেটিভিটি ফালৰ পৰা, কিন্তু ইয়াত কেছটো অলপ স্পেক্ট্ৰস্কপিত অলপ বেলেগ ধৰণে আমি চাওঁ বস্তুটো। ইয়াৰ মেইন কেছটো হৈছে কি, ইলেক্ট্ৰনেগেটিভ ডিফাৰেঞ্চৰ ওপৰত নহয়, ইয়াৰ প্লেন আৰু আইডেণ্টিকেলৰ ওপৰত চোৱা যায়। গতিকে আমি কাৰ্বনে হাইড্ৰজেনক টানাটো এইটো বেলেগ কথা, তো আমি কনচিডাৰ কৰিম ইয়াত ষ্ট্ৰেচিং ফ্ৰিকুৱেঞ্চিৰ ওপৰত। সেইটো এটা ষ্ট্ৰেচিং ফ্ৰিকুৱেঞ্চি থাকে চবৰে। ছাপ'জ এই বনডালৰ এটা ফ্ৰিকুৱেঞ্চি আছে, যেনেকৈ মই দেখালোঁ, টানোতে এটা এনাৰ্জি লাগিল, সেই এনাৰ্জিটো ক'ৰ পৰা আহে, এই ৱেভ লেংথ বা এনেকুৱা এনাৰ্জি ষ্ট্ৰেচিং বনডাল ষ্ট্ৰেচ হোৱাৰ ফালৰ পৰা, যিটো ইনফ্ৰাৰেড ৰিজিয়নত গ'ল, তো সেইবিলাকৰ পৰা আহে। তো ষ্ট্ৰেচিং ফ্ৰিকুৱেঞ্চিৰ এটা ফাণ্ডামেণ্টেল হেৰি লাগে ইয়াত, তো সেইটো মই পিছত আলোচনা কৰিম। CH বন ষ্ট্ৰেচিং ফ্ৰিকুৱেঞ্চি এটা ছাপ'জ 3000 চেণ্টিমিটাৰ এনেকুৱা ভিতৰত আহে আৰু লাইক দিছ, কিবা কিবি আছে, এইটো মই চাব লাগিব। ষ্ট্ৰেচিং ফ্ৰিকুৱেঞ্চি ঠিক তেনেকুৱা। তো নেক্সট কথা, ইয়াৰ যিটো বিহেভিয়াৰ একে হ'ল, এতিয়া মই ইয়াৰ অপজিট ফালে মই চাইছোঁ ডাইপল মোমেণ্টটো, আচলতে চাব লাগে এইফালে একৰ্ডিং টু দিছ ইলেক্ট্ৰনেগেটিভিটি থিয়ৰী। তো মই এনেকৈ যদি চাওঁ, ইয়াৰ যিটো নেট ডাইপল মুভমেণ্ট, চেঞ্জ ইন ডাইপল মুভমেণ্ট হ'ল, কাৰণ ডাইপলটো একেই থাকিল, কাৰ্বন হাইড্ৰজেনৰ ডাইপলটো, ইয়াৰ ডাইপলটোতো, তো ইয়াৰ ডাইপলটো একেই আছে, ইয়াত কোনো ধৰণৰ চেঞ্জ নাই, কাৰণ এটমটো ডিফাৰেঞ্চ হোৱা নাই, এটমটো এটাই আছে, ই এটা স্পেক্ট্ৰাতে এবজৰ্ব কৰিব। অ'কে, আয়াৰ স্পেক্ট্ৰা আচলতে এবজৰ্পশ্যন স্পেক্ট্ৰা, যিমানে এনাৰ্জি দিব, এনাৰ্জি এবজৰ্ব কৰিব, কৰি আয়াৰ ৰিজিয়নত যাব মলিকুলটো, যাক আমি আয়াৰ ৰিজিয়নটো আমি এক্সপেৰিমেণ্টেলি চাওঁ, ঠিক আছে। তো ইয়াৰ ফলত যিটো এনাৰ্জি আহিব, যিটো ডাইপল যিটো ক্ৰিয়েট কৰিলে, তো যিহেতু ইয়াৰ একে হাইড্ৰজেন এটমে লাগিছে, বেলেগ এটমটো নাই, গতিকে ইয়াৰ ফলত কি হ'ব, এইটো চাইড কেঞ্চেল যাব, এইটো চাইড কেঞ্চেল যাব, ইয়াৰ ডাইপল মুভমেণ্ট আমি 0 পাম। অ'কে, কাৰণ কিয় 0 হ'ল, যেতিয়া ইয়াৰ ফ্ৰিকুৱেঞ্চি যিটো চেঞ্জেছ হ'ল, অভিয়াছলি কিবা এটা ফ্ৰিকুৱেঞ্চি সৰু সুৰা থাকিব, কিন্তু একেই আছে পাৰে, তথাপি ফ্ৰিকুৱেঞ্চি চেঞ্জেছ হ'ব যিহেতু আয়াৰ ৰিজিয়নত, কিন্তু ইয়াৰ ফ্ৰিকুৱেঞ্চি চেঞ্জ হোৱাৰ লগত ইয়াৰ কোনো ডাইপল মুভমেণ্টটো একেই থাকিল, মিউ ইকুৱেল টু চেম থাকিল। তো মিউ ইজ নট চেঞ্জ, ফ্ৰিকুৱেঞ্চি চেঞ্জ হ'লেও ডাইপল মুভমেণ্টটো চেঞ্জ হ'ব। তো সেইকাৰণে এই মলিকুলটোক কোৱা হ'ব, ফ্ৰিকুৱেঞ্চি চেঞ্জ হ'ল কিন্তু মলিকুলটোৰ ডাইপল মুভমেণ্ট চেঞ্জ নহ'ল। তো ডাইপল মুভমেণ্ট চেম থাকিলে, ডাইপল মুভমেণ্টটো চেম থাকিল, মিউ টু ডাইপল মুভমেণ্ট ডেল মিউ ইকুৱেল টু চেঞ্জ ইন ডাইপল মুভমেণ্ট 0 হ'ল, মানে ডাইপল মুভমেণ্টটো চেমেই থাকিলে মিউটো। ফ্ৰিকুৱেঞ্চি চেঞ্জ হ'ল, ষ্ট্ৰেচিং হ'ল, হেৰি হ'ল, ফ্ৰিকুৱেঞ্চি ডাইপল মুভমেণ্ট চেঞ্জ নহ'ল ফ্ৰিকুৱেঞ্চি চেঞ্জ হ'ল। তো সেইকাৰণে এই মলিকুলটোক কোৱা হ'ব আয়াৰ ইনএক্টিভ মলিকুল, আয়াৰ ইনএক্টিভ মলিকুল বুলি কোৱা হ'ব। দিছ ইজ ন'ন এজ আয়াৰ ইনএক্টিভ মলিকুল, 1 নম্বৰ কথা। তো নাম্বাৰ 2, দিছ ইজ আয়াৰ ইনএক্টিভ মলিকুল। তো আমি ছেকেণ্ড এটা অপশ্যন ল'লোঁ, নাম্বাৰ 2। নাম্বাৰ 2 যদি চাওঁ, চাপ'জ এইবাৰ মই এটা এলকিন ল'লোঁ, ঠিক আছে, এইটো মই চিছ এলকিন ল'লোঁ। চিছ এলকিন মানে ইয়াৰ এটা চেম ছাইডত, ছাপ'জ 90 ডিগ্ৰী, যিকোনো এংগেল, 60 ডিগ্ৰী, 120 ডিগ্ৰী, তো চেম এংগেলত কি হ'ল, একে গ্ৰুপ আছে, প্ৰায়ৰিটি অৰ্ডাৰ দি চাব পাৰে, যেনেকৈ ন, এইখিনিতো বেছিক জানে বুলি ধৰি ল'লোঁ, তো এইখিনি চেম গ্ৰুপ আছে। তো এতিয়া চিছ এলকিন ই ফৰ্ম কৰিলে এটা চিছ এলকিন, ইট ফৰ্ম এ চিছ এলকিন, ই চিছ এলকিন এটা ফৰ্ম কৰিছে। তো ঠিক আছে, তো চিছ এলকিনত কি হ'ল, এই যিটো ৰিজাল্টেণ্ট যিটো ডাইপল মুভমেণ্ট পাওঁ আমি, যিটো ৰিজাল্টেণ্ট ই চিছ এলকিনত কি হ'ল, কাৰ্বনৰ পৰা CH3 এনেকৈ টানি গ'ল, এক্সপাণ্ড কৰিলে, কাৰণ মলিকুলটো টানিবই, ষ্ট্ৰেচিং হ'ব। এইটো এটা বেছ এক্সপ্লেইন কৰিব পাৰি, এটা ছফ্টৱেৰ গছিয়ান ভিউ। তো এইটো ডিফিকাল্ট হয় মোৰ ইয়াত ডেমনষ্ট্ৰেট কৰাটো, তো আই উইল ট্ৰাই মাই বেষ্ট। তো ই এনেকৈ টানিব, তো এটা ষ্ট্ৰেচিং হৈ আছে। তো আৰু ইফালে ইয়াৰ অপজিটত যিটো মলিকুলে টানি আছে, ইয়াৰ অপজিটত টানি থকা মলিকুলটো কি হ'ব, এটা বেলেগ মলিকুল, মানে দে হেভ চাম ডিফাৰেণ্ট, নট অলপ চেম বিহেভিয়াৰ আছে, ইয়াৰো CH3 আছে, ইয়াৰো CH3 আছে, কিন্তু আমি ইয়াৰ অপজিটত যিটো ডাইপল মুভমেণ্ট পাম,
ইহঁততো ষ্ট্ৰেচিংটো বেলেগ হ'ব ষ্ট্ৰেচিং ফ্ৰিকুৱেঞ্চি তো চেঞ্জ ইন মিউ চেঞ্জ ইন ফ্ৰিকুৱেঞ্চি উইথ চেঞ্জ ইন ফ্ৰিকুৱেঞ্চি বহীত লিখি ল'ব পাৰে উইথ চেঞ্জ ইন ফ্ৰিকুৱেঞ্চি দ্য ডাইপল মুভমেণ্ট অলছ' চেঞ্জেছ কাৰণ ই যিমান জোৰত টানিব ই বেছি জোৰত টানিব কাৰ্বন হাইড্ৰজেন ষ্ট্ৰেচিংটো অ'কে বা ই কাৰ্বনটোৰ ইলেক্ট্ৰন যেতিয়া কাৰ্বনে টানি লৈ যাব পাৰে হাইড্ৰজেনৰ এইটো আমি জানো ইলেক্ট্ৰনেগেটিভ ডিফাৰেঞ্চৰ কাৰণে তো ছাপ'জ ইয়াৰ চেঞ্জ ইন ডাইপল মুভমেণ্ট হ'ব তাৰমানে ইয়াৰ ডাইপল মুভমেণ্ট একে নহয় ইটছ নট ছেম ইয়াৰ ডাইপল মুভমেণ্ট নট ছেম এটা মেইন প্ৰাইমেৰী কণ্ডিশ্যন হৈছে চেঞ্জ ইন যিমানে ফ্ৰিকুৱেঞ্চি চেঞ্জ হয় ডাইপল মুভমেণ্টো চেঞ্জ হয় হ'ব লাগে ইয়াত ডাইপল মুভমেণ্ট ইয়াৰ অপজিট ফালে চালে আমি ডাইপল মুভমেণ্ট চেঞ্জ হৈছে ইয়াৰ অপজিটত চাম আমি ইয়াৰ অলছ' দ্য ডাইপল মুভমেণ্ট Here also the dipole moment change. ইফালে ডাইপল মুভমেণ্ট চেঞ্জ হৈছে ইফালে ডাইপল মুভমেণ্ট কাৰণ এটম বেলেগ আছে যদি CH3 থাকিলে ডাইপল মুভমেণ্ট ইয়াৰো জিৰ' আহিলে কিন্তু ইয়াত যিহেতু হাইড্ৰজেন আছে তো এটম চেঞ্জ তো ডাইপল মুভমেণ্ট অলছ' চেঞ্জ তো ইয়াৰ ফলত কি হ'ল ই এটা IR এক্টিভ মলিকুল বুলি কওঁ কাৰণ ফ্ৰিকুৱেঞ্চি আৰু ডাইপল মুভমেণ্ট চেঞ্জ হ'ল মানে ইয়াৰ নেট ডাইপল মুভমেণ্ট যিটো পালোঁ ডেল মিউ ইজ নট ইকুৱেল টু 0 সেইকাৰণে ই IR এক্টিভ মলিকুল তো does it form ইয়াক আমি ক'ম IR active molecule IR active okay তো আৰু এটা এক্সাম্পল লাষ্ট ট্ৰান্সফৰ্ম চিছটো আমি জানিলোঁ এইকেইটাৰ ওপৰতে বেছ কৰি কুৱেশ্যন আহে 1 নম্বৰ 2 নম্বৰ তো ছেকেণ্ড ইজ ইউৰ এইটো IR active হ'ল ডিলিট কৰি দিলোঁ ছেকেণ্ড ইজ ইউৰ ট্ৰান্স মলিকুল okay C11C কাৰ্বন ল'লোঁ ছাপ'জ এনেকৈ ল'লোঁ okay এটা মলিকুল ল'লোঁ মই এইটোক আমি ট্ৰান্সফৰ্ম বুলি ল'লোঁ ট্ৰান্সফৰ্ম টাইপ এনেকুৱা টাইপৰ কুৱেশ্যন আহিব টাইপ 3 বুলি ধৰিলোঁ মই okay তো এইবাৰ ট্ৰান্স মলিকুল ল'লোঁ তো ছাপ'জ এই ট্ৰান্স মলিকুল আৰু এটা বস্তু নোট কৰি ৰাখা যে চিজ যিবিলাক আছিল নোট ওৱান থিং এইটো কৰাৰ আগত এটা বস্তু নোট কৰি ৰখা ভাল নোট কৰা উচিত যে মানে যিবিলাক চিজ আছে চিজ কম্পাউণ্ডবিলাক অল চিজ কম্পাউণ্ড মানে যাৰ কেমিকেল বিহেভিয়াৰ ডিফাৰেণ্ট থাকে বুজিছেনে তো কেমিকেল বিহেভিয়াৰ ছেম বা ডিফাৰেণ্ট কথা নাই যিবিলাক চিজ আছে চিজ তোমাৰ এচিমেট্ৰিকেলো হ'ব পাৰে বা চিমেট্ৰিকেল জানা বুলি ধৰি লৈছোঁ বা চিমেট্ৰিকেল শিকাই থৈ মাত্ৰ এচিমেট্ৰিকেল বা চিমেট্ৰিকেল তো সেইবিলাক অলৱেজ IR এক্টিভ কাৰণ সিহঁতৰ কিবা নহয় কিবা ডাইপল মুভমেণ্ট থাকিব কাৰণ যিটো হেভি গ্ৰুপ মানে যিটো কিবা নহয় কিবা তাৰ গ্ৰুপ এই দুটা ছেইম গ্ৰুপ দুটা এটা চাইডত থাকিব দুটাত অপজিট গ্ৰুপ থাকিব তেতিয়া আমি চিজ বুলি ধৰিম যদি ছেমেই হয় তেতিয়া চিজ ট্ৰেন্সটো নাহিবই এই গ্ৰুপটো ডিফাৰেণ্ট হ'ব লাগিব তো এই দুটা তো ইয়াৰ যিকোনো নহয় কিবা এটা ডাইপল মুভমেণ্ট থাকিবই তো so that okay next transalkene okay so transalkene I am going to introduce now yes transalkene okay তো কাৰ্বন suppose ইফালে একো নাই মানে CH3 যিকোনো মলিকুল ল'ব পাৰে R গ্ৰুপ দিলোঁ আৰু H ইয়াত এলকিন ট্ৰান্স মানে কি ইয়াৰ অপজিটত থাকিব লাগিব ছাপ'জ এই মলিকুলটো আমি চাইছোঁ 180 ডিগ্ৰী এংগলত আছে দিছ ইজ ট্ৰান্সফৰ্ম এজ ইউ নো ঠিক আছে দুটা অপজিট গ্ৰুপ এই দুটা অপজিট দুটা ছেইম গ্ৰুপ বুলি ধৰিব পাৰা মানে অপজিট পজিশ্যনত আছে ছেইম গ্ৰুপ দুটা এনেকৈও ভাবি ল'ব পাৰা বা অপজিট পজিশ্যন গ্ৰুপবিলাক থাকিব ঠিক আছে 180 ডিগ্ৰী পজিশ্যনত আছে অ'কে বা এই দুটা এই ট্ৰান্স পজিশ্যন এই দুটা গ্ৰুপো দুটা ছেইম গ্ৰুপ অপজিট ডাইৰেকশ্যনত আছে এই দুটা গ্ৰুপ এই দুটা গ্ৰুপ ঠিক আছে তো এতিয়া যদি ছেইম গ্ৰুপটো যদি ছেইম হয় এইটো কি হ'ব চিমেট্ৰিকেল যদি এইটো হ'ব চিমেট্ৰিকেল এলকিন কাৰণ চিমেট্ৰিকেল এই গ্ৰুপটো আৰু এই গ্ৰুপটো ছেইম এই গ্ৰুপটো আৰু অপজিট থকা গ্ৰুপটো ছেইম তো ই হ'ব চিমেট্ৰিকেল ট্ৰান্স এলকিন অ'কে তো চিমেট্ৰিকেল ট্ৰান্স এলকিন হ'ল তো ইয়াৰ কি হ'ব যিটো নেট ডাইপল মুভমেণ্ট ডেল মিউ কাৰণ ইফালে যিটো ফ'ৰ্চ এটা ইফালে যিটো ফ'ৰ্চ
এমাউণ্টটো দি টানিব মানে ষ্ট্ৰেচিং হ'ব, ইফালেও ছেইম ষ্ট্ৰেচিং, কাৰণ এই কাৰ্বনৰ লগত এই লাগি থকা গ্ৰুপটো ছেইম আছে। অ'কে, এইবাৰ হাইড্ৰজেনৰ যিটো ষ্ট্ৰেচিং হ'ব, ইফালে কাৰ্বন হাইড্ৰজেন ছেইম আছে, ইফালেও কাৰ্বন আৰু হাইড্ৰজেন ছেইম আছে, ইফালে যিটো ষ্ট্ৰেচিং হ'ব সেইটো ছেইম হ'ব। অ'কে, তো ছেইম হ'লে কি হ'ল, এইটো কেঞ্চেল আউট হৈ গ'ল, এইটো আৰু কেঞ্চেল আউট। ছাপ'জ এটা বল কেঞ্চেল আউট হ'ল, তো ইয়াৰ যিটো নেট ডাইপল মোমেণ্টটো 0 হ'ল। ঠিক আছে, তো ছাপ'জ এটা বল, ফুটবল এটা, ঠিক আছে, এটা শকত মানুহ টানিছে আৰু এটা শকত মানুহ টানি আছে, এটা যদি ক্ষীণ মানুহ টানি আছে, যদি শকত মানুহ যেতিয়া টানি আছে, তো ফুটবলটো ইফালেও নাযাব, ইফালে একবাৰ যায়, ইফালে একবাৰ যাব খোজো, মানে কি হ'ব, যায় এটা সময়ত ঠিক নাযায় আৰু ষ্ট্ৰেচিং মাজতে ৰৈ যাব। ঠিক আছে, এনেকুৱা হ'ব। যদি ছাপ'জ এটা শকত মানুহ, একেবাৰে ক্ষীণ মানুহ, তাৰ মানে বলটো একেবাৰে নাই, তো কি হ'ব, ই ফুটবলটো তাৰ গাৰ ফালে টানি লৈ যাব, লগতে একো টানি লৈ যাব। অ'কে, তো দিছ শুড বি হেপেন, এইটো হ'ব পাৰে। তো তেতিয়া কি হ'ব, ই হ'ব এচিমেট্ৰিক ষ্ট্ৰেচিং। প্ৰথম কেছটোত যিটো দুইটা শকত মানুহ আছিল, তাৰ যিটো ডাইপল মুভমেণ্ট যিটো টানা কেঞ্চেল হৈ গ'ল, ফ'ৰ্চটো একো কামতে নাহিল, কাৰণ বস্তু এটা ডিছপ্লেচমেণ্ট নহ'ল। হোৱাট ইজ দ্য ফ'ৰ্চ ইজ দ্য ডিছপ্লেচমেণ্ট, হোৱাট ইজ দ্য ৱৰ্ক, কাৰ্যৰ মানে কি, বস্তু এটা স্থানান্তৰ হ'ব লাগে, তো ইয়াত স্থানান্তৰ নহ'ল, তো কাৰ্য কৰাৰ মূল্য নাহিল, গতিকে ডাইপল মুভমেণ্টটো তাৰ 0 হ'ল, নেট ডাইপল মুভমেণ্ট। অ'কে, তো ঠিক তেনেদৰে ই ইয়াৰ পৰা স্থানান্তৰ কৰিলে, যদি মানুহটো যদি ক্ষীণ হয়, এই মানুহটো যদি ক্ষীণ আছিলে, যদি ক্ষীণ হয়, তো ই শকত মানুহ এটাই এই ক্ষীণ মানুহটোক টানি ল'ব, লগতে বলটো টানি লৈ যাব, তো আল্টিমেটলি এই বস্তুটো স্থানান্তৰ হ'ল, তো ই কাৰ্য কৰিব। ইট ইজ ৱৰ্কৰ ডেফিনিশ্যনটো এইটোৱে আছিলে, টেল মি ইকুৱেল টু, এইবাৰ নট ইকুৱেল টু 0। অ'কে, ঠিক তেনেদৰে সেইকাৰণে ইয়াত আমি গম পালোঁ, চ' ইটো 0 মানে কি, আয়াৰ ইনএক্টিভ, আগৰ যিটো মলিকুল আছিল, তো ডেল মিউ 0, ডাইপল মুভমেণ্ট 0 মানে কি হ'ব, এইটো হ'ব আয়াৰ ইনএক্টিভ হ'ব। ঠিক তেনেদৰে ইয়াৰ অপজিট কেছ, যদি ছাপ'জ এই যিটো মলিকুল আছিলে, ছাপ'জ এই যিটো মলিকুল আছিলে ডাবল বন্ড, যদি ছাপ'জ ইফালে এটা ইথিলিন মলিকুল আছে C2H5, এইবাৰ বেলেগ গ্ৰুপ, এইবাৰ যদি CH3 দিলোঁ, মিথেন, আগৰটো ৰাখিলোঁ CH3, এইবাৰ হাইড্ৰজেন, তো ই অলপ হ'লেও এটা জুৰি গ্ৰুপ লাগিছে, এটা ডাঙৰ শকত মানুহ বুলি ধৰি লওক, আৰু ই এটা ক্ষীণ মানুহ, কাৰণ ইয়াত কাৰ্বনৰ সংখ্যা বেছি আছে, তো ই বেছি জোৰত টানি লৈ যাব, তাৰমানে ইয়াৰ ডাইপল মুভমেণ্ট কি হ'ব, 0 নহয়, কিবা ডাইপল মুভমেণ্ট থাকিব, ইয়াক টানি লৈ যাব, বস্তুটো স্থানান্তৰ কৰিব, মানে ই কাৰ্য কৰিব। ছাপ'জ ই ডাইপল মুভমেণ্টত থাকিব, ডাইপল মুভমেণ্ট এতিয়া 0 নহয়, ইহঁত দুটাৰ কেঞ্চেল আউট হ'ব পাৰে, কিন্তু কেঞ্চেল আউট হ'ব লাগে, কিন্তু কি হ'ব, ইয়াক টানাল ল'ব, ইও অলপ চেঞ্জ হৈ যাব, তাৰ পজিশ্যনৰ পৰা ইও অলপ চেঞ্জ হৈ যাব, দেখাত বস্তুটো এনেকুৱা হৈ যাব, ই ডাইৰেক্ট ইয়াক টানিলে ইও অলপ ইফেক্টেড হ'ব, ছাপ'জ ডাইপল মুভমেণ্ট এইবাৰ 0 নহয়, তো আয়াৰ এইটো কি হ'ব, এক্টিভ হৈ যাব। অ'কে, তো চৰি আজি ভিডিঅ'টো ডাঙৰ হৈ গ'ল, 5 মিনিট বুলি ভাবিছিলোঁ, তো চৰি ফৰ ডেট, এণ্ড এট লাষ্ট থেংকছ ফৰ ৱাটছিং। অ'কে, তো এইখিনিতো জানিব লাগিব বেছিক, তো ইয়াৰ পিকটো আমি জানিলোঁ, একদম লাষ্ট, জাষ্ট তো আমি জানিব লাগিব যে আমি গম পালোঁ, যিটো চিজ আছিলে, যিটো তাৰ ডাইপল মুভমেণ্ট কি হ'ব, চিছৰ ডাইপল মুভমেণ্ট, চিছ এলকিনৰ ডাইপল মুভমেণ্টটো কি হ'ব, তাৰ থাকিব, যদি ডাইপল মুভমেণ্টটো তাৰ যেতিয়া বেছি হ'ব, চিছ এলকিনৰ ডাইপল মুভমেণ্ট বেছি হ'ব, চিছ এলকিন, তো তাৰ এবজৰ্পশ্যনো বেছি হ'ব, তাৰ বেছি হ'ব, এবজৰ্পশ্যন বেছি হ'লে কি হ'ব, ইণ্টেন্স পিক দেখা পাব, মানে ডাঠ পিক, মানে যিটো আমি দেখা পাম, ইণ্টেন্স পিক দেখাব, ব্ৰড পিক নেদেখায়, ইণ্টেন্স পিক মানেতো জানাই। তো ট্ৰেন্স যদি এলকিন হয়, তাৰ কি হ'ব, ডাইপল মুভমেণ্ট কম হ'ব, আৰু তাৰ এবজৰ্পশ্যনো কম হ'ব, আৰু তাৰ পিকটো কি হ'ব, উইক পিকটোক আমি ব্ৰড পিক বুলি কওঁ, মানে ইয়াৰ পিকটো হ'ব এনেকৈ চাৰ্প হ'ব, ইণ্টেন্স হ'ব, আৰু ইয়াৰ পিকটো হ'ব কি হ'ব, উইক হ'ব, এনেকুৱা। তো লাইক ডেট, তাৰ ডায়েগ্ৰাম আছে, ইউ হেভ শুড
see the books diagram কাৰণে তো thanks for watching and বৰ ভাল সাউণ্ড কোৱালিটিৰ কাৰণে ইউজ কৰক হেডফোনছ thank you okay